পৰৱৰ্তী খবৰ। উলুবাৰী ডিজিপিৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ। কনিষ্টবল নিযুক্তিত বঞ্চিত প্ৰাৰ্থীৰ প্ৰতিবাদ। যোগ্য প্ৰাৰ্থী বঞ্চিত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। আমি কিছু দৃশ্যাংশ দেখুৱাই লৈছো। তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে উলুবাৰীৰ ডিজিপি অফিচাৰ কাৰ্যালয়ত। কনিষ্টবল নিযুক্তিত বঞ্চিত প্ৰাৰ্থীৰ প্ৰতিবাদ, যোগ্য প্ৰাৰ্থী বঞ্চিত হোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে। এইটোৱে দেখিবলৈ পোৱা গৈছে, পুৱাৰ ভাগতে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশ লোকে। উলুবাৰী ডিজিপি কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ মুখৰ হৈ পৰা পৰিলক্ষিত হৈছে। কনিষ্টবল নিযুক্তিত বঞ্চিত প্ৰাৰ্থীৰ এয়া প্ৰতিবাদ, যোগ্য প্ৰাৰ্থী বঞ্চিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে আৰু 24 ঘণ্টাৰ ভিতৰত উত্তৰ বিচাৰিছে প্ৰতিবাদকাৰীয়ে। বিজ্ঞাপনত উল্লেখ থকা মতে এটা পদৰ বিপৰীতে 5 জন প্ৰাৰ্থীক লিখিত পৰীক্ষাত বহিবলৈ মতাৰ কথা আছিল, কিন্তু এতিয়া এটা পদৰ বিপৰীতে 2 জনকৈ প্ৰাৰ্থীক মতাৰ অভিযোগ উত্থাপন কৰিছে এইসকল প্ৰতিবাদকাৰীয়ে। আৰু 2 জনকৈ মতাৰ বাবে বৰ্তমান কাট অফ মাৰ্ক বেছি হৈছে আৰু সেয়ে বহু প্ৰাৰ্থী বঞ্চিত হোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে। আৰু 24 ঘণ্টাৰ ভিতৰত বিষয়টো সন্দৰ্ভত উত্তৰ বিচাৰি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। উলুবাৰী ডিচিপি কাৰ্যালয়ৰ সন্মুখত পোৱাৰ ভাগতে প্ৰতিবাদত বহিল একাংশ লোকে। কনিষ্টবল নিযুক্তিত বঞ্চিত প্ৰাৰ্থীৰ এয়া প্ৰতিবাদ আমি দেখুৱাইছোঁ। প্ৰতিবাদকাৰীসকলে কৰ্তৃপক্ষক 24 ঘণ্টাৰ ভিতৰত বিষয়টো সন্দৰ্ভত উত্তৰ বিচাৰি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰাও পৰিলক্ষিত হয়।